বঙাইগাঁও জিলাত আজব কাণ্ড। প্রায় এবছৰ ধৰি এখন উপস্বাস্থ্য কেন্দ্ৰত নাই কোনো ডাক্তৰ, নাৰ্চ কিংবা স্বাস্থ্যকৰ্মী। দৰকিনামাৰীৰ উপস্বাস্থ্য কেন্দ্ৰটিত ওলমি আছে এটা বৃহৎ তলা। আজি এবছৰ ধৰি য'ত নাই কোনো চিকিৎসা সেৱা। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে বানৰ কবলত পৰিছিল এই অঞ্চলৰ গাঁওবাসী। চিকিৎসা বিভাগত আমূল পৰিৱৰ্তনৰ কথা কোৱা চৰকাৰখনে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। উপস্থিত আছো বঙাইগাঁও জিলার দৰকিনামাৰীত। আৰু এই দৰকিনামাৰীত এখন উপস্বাস্থ্য কেন্দ্র আছে। ইতিমধ্যে প্রায় এবছৰ কাল হৈ গল, কিন্তু এই উপস্বাস্থ্য কেন্দ্রখনৰ গেটত ওলমি আছে এটা বৃহৎ তলা। মই কেমেৰা সতীর্থ হেৰাম্বৰায়ক সেই তলাটো দেখুৱাবলৈ মই অনুৰোধ জনাম। এয়া চাওক, এয়া এটা স্বাস্থ্য কেন্দ্রখনৰ মূল প্ৰৱেশদ্বাৰত এটা আছে বৃহৎ তলা। প্ৰায় এবছৰ কাল হ'ল এইখন স্বাস্থ্যকেন্দ্ৰত কিন্তু কোনো মানুহ নাই। আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই দৰকিনামাৰী অঞ্চল আচলতে এটা বানপীড়িত অঞ্চল। ইতিমধ্যে বঙাইগাঁও জিলাৰ হুৰামাৰাত মঠাউৰি ছিগি যোৱাৰ ফলত ইয়াত বানে এইখিনি মানুহক সর্বশান্ত কৰিছে। আনফালে এই করোনা মহামারীর সময়ত এখন উপস্বাস্থ্য কেন্দ্র কিন্তু এনেদরে বন্ধ হৈ থকাটো এটা রহস্যজনক কথা। এই ক্ষেত্রত আমি পোনে পোনে এই অঞ্চলৰ সৰবৰহী যুবকসকল আছে, তেওঁলোকৰ পৰা আমি কিছু মন্তব্য জানিবলৈ বিচাৰিম। তেওঁলোকে এই ক্ষেত্রত কি মন্তব্য দিব, কি কব? হয়, দেশত আজি গোটেই বিশ্বখনত যি করোনা মহামারীয়ে বহুত ত্ৰাসৰ সৃষ্টি কৰি আছে, সন্ত্ৰাসৰ সৃষ্টি কৰি আছে, আৰু সেই সময়ত হ্যাঁ আমাৰ দৰকিনামাৰী গাঁওখন বানপীড়িত এটা অঞ্চল। সেই অঞ্চলখিনিত আজি স্বাস্থ্যৰ খুব এটা প্ৰয়োজনীয়তা আছে। আৰু যিখন আমাৰ স্বাস্থ্যকেন্দ্ৰ, আপোনালোকে কেমেৰা পাৰ্চনক দেখাব দিয়ক যি ধৰণৰ অৱস্থা দৰকিনামাৰী স্বাস্থ্য উপস্বাস্থ্য কেন্দ্ৰখন। ইয়াতে নাই কোনো ধৰণৰ ডক্টৰ, নাই কোনো ধৰণৰ নাৰ্চ, কোনো ধৰণৰ নাৰ্চৰ নাই। আর ইহতে মান্থলি মাহত এবাৰ না দুইবাৰ এনেকুৱা ধৰণৰ কেম্প কৰি এই বাচ্চাবিলাকক ভেকচিনৰ ব্যৱস্থা কৰে। আমি বিশেষভাৱে গম পাইছোঁ প্ৰায় এবছৰ ধৰি বন্ধ হৈ আছে। হয়, এই ক্ষেত্ৰত মন্তব্য আছে নেকি? হয়, প্ৰায় এবছৰ ধৰি বন্ধ হৈ আছে। মই সিদলচতি স্বাস্থ্যকেন্দ্ৰৰ ডক্টৰক মই নিজে ফোন কৰিছিলোঁ। হয়, মোটামুটি ছয় সাত মাহমান হ'ল। তেখেতক জনাইছো কথাখিনি যে স্যার এনেকুৱা ধৰণৰ অৱস্থা দুৰ্গামাৰীত, ইমান এটা ডাঙৰ এটা গাঁও, এই গাঁওখনত এটা উপস্বাস্থ্য কেন্দ্ৰ এটাই আছে, আৰু এই গাঁওখনত ইমান এটা প্ৰব্লেম থকাৰ পিছতো আপোনালোকে কিয় নাৰ্চৰ ব্যৱস্থা কৰিব পৰা নাই? তেখেতে আমাক আশ্বাস দিছিলে আৰু কৈছিলে যে আমি তিনিবাৰ তিনিবাৰকৈ আমি জইন ডিৰেক্টৰক এপ্লিকেশ্যন দিছোঁ, কিন্তু জইন ডিৰেক্টৰে সেই ধৰণৰ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। সেই হেতুহে তেখেতসকলে বাহিৰৰ পৰা নাৰ্চ ভাড়া কৰি আনি ইয়াতে কোনো ৰকম চিম্পুলভাৱে এটা কাম চলাই আছিলে। বহুতবাৰ অভিযোগ কৰাৰ পিছতো ইহঁতে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। স্বাস্থ্যমন্ত্ৰীক কিবা আবেদন জনাব নেকি? হয়, আজি বিজেপি চৰকাৰে ঢাক ঢোল বজাই কৈ থাকে যে ইহঁতে মানে বহুত এটা আমূল পৰিৱৰ্তন আনিব, স্বাস্থ্য বিভাগত এটা ভাল এটা গুৰুত্ব কাম কৰি থকা বুলি দেখাই থাকে। কিন্তু সেই হিচাপত আমি দেখা মতে আমাৰ দৰকাৰ ইমান এটা পিছপৰা এটা অঞ্চলখনত আজি এই উপস্বাস্থ্য কেন্দ্ৰৰ অৱস্থাটোতো আপোনালোকে নিজে চাইছে। আৰু চৰকাৰক মই কি ক'ম, চৰকাৰক এটাই অনুৰোধ কৰিব পাৰোঁ যে চৰকাৰে যাতে আমাৰ এই উপস্বাস্থ্য কেন্দ্ৰখনত স্থায়ী নাৰ্চৰ নিযুক্তি দি আমাৰ দৰকিনামাৰী ৰাইজৰ সমস্যাৰ সমাধান কৰে। আৰু লগতে ইয়াতে আমাৰ ভেকচিনৰ কাৰণে যাব লগা হয়, ব্লকত যাব লগা হয় বা চিডিলৈ যাব লগা হয়, আৰু ইয়াত এটা কোনো ধৰণৰ ফ্ৰিজৰ ব্যৱস্থা নাই। এই ফ্ৰিজত ৰখাৰ কাৰণে ভেকচিনবিলাক ৰাখে সিদলচতি পি এছ চিত আৰু নহ'লে ব্লকত, আৰু তাৰে পৰা আনি বাচ্চাবিলাকক ভেকচিন দিয়ে। আমি চৰকাৰক দাবী জনাম আৰু অনুৰোধ জনাম এইটোৱে যাতে ইয়াতে এটা ফ্ৰিজৰ ব্যৱস্থা কৰি আৰু ভেকচিন, যিহেতু কোভিড চলি আছে বৰ্তমান, কোভিডৰ ভেকচিনৰ খুব প্ৰয়োজন। এই ইমান এটা বৃহৎ গাঁওখনত যি আজি অৱস্থা, বানৰ কাৰণে যিটো অৱস্থা হৈছে, সবচে বেছি বেয়া হৈছে কৰোণা মহামাৰীয়ে যিমানখিনি বেয়া কৰিছে তাতকৈ বেছি বেয়া কৰিছে বানাই। এই অঞ্চলখনত এইখিনি কাম কৰাৰ কাৰণে মই যাতে স্থায়ী সমাধান কৰে তাৰ কাৰণে মই চৰকাৰক দাবী জনাম।
ধন্যবাদ। আমি ইতিমধ্যে সমগ্র পরিবেশটো দেখুৱালো, আমি দেখুৱাইছো এই উপস্বাস্থ্য কেন্দ্রখনৰ বাহিরে ভিতরে এতিয়া কেবল জঙ্গল আৰু জঙ্গল।